এতিয়া আপোনালোকে কিবা নিৰাপত্তাহীনতাত ভুগিছে নেকি? নিৰাপত্তা নাই আপোনালোকে এনেকুৱা সেইটো কিবা? আমাৰ প্ৰত্যেক ষ্টাফে ভুগি থাকে, কাৰণ আহিলে ভয় খাই থাকে, কোনোবা কিবা এটা আহি মারপিট করে নেকি, কথা নুশুনে। আর আমি যেটু কোর কেন্ডিডেট পাবলে সেগুলোই করে। এতিয়ালৈকে কেইটা সংগঠন আহিছে আপোনাৰ ওচৰত? কালি কোনোবা আহিছিল নেকি সংগঠন? আহিছে, কোন আহিছিলে কালি? যোৱাকালি জাতীয়তাবাদী আহিছিল, জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ। কি ক'লে তেওঁলোকে? তেওঁলোকক ক'লে আমাৰ শিৱসাগৰ ডিষ্ট্ৰিক্টৰহে ল'ৰা পাব লাগে। মই এই কথা ক'লোঁ যে দিছ ইজ অ'পেন ফৰ অল দ্য ৰেচিডেণ্টছ অফ আছাম, চ' উই কে নট অপ'জ দেট। বেলেগ কোনোবা সংগঠন আহিছে নেকি তেনেকৈ? আজি আহিছে নেকি কোনোবা? আজিতো এতিয়ালৈকে নাই পোৱা। কালি অকল এটা সংগঠনে আহিলে? হয়, তাই হম ছাত্ৰ সংস্থা আছিল কালি যোৱা।